হেল্ল' ফ্ৰেণ্ডছ, মই আজি এটা নতুন ভিডিঅ' লৈ আহিলোঁ। ভিডিঅ' বেছি লম্বা নকৰোঁ। ঠিক ক্লিন দেখা পাইছে নে নাই? চাগে ক্লিন দেখা পাইছে। এতিয়া এই কইনটো মোৰ লগত আছে, মানে মোৰ এটা ফ্ৰেণ্ডৰ লগত আছে। যদি কোনোবাই কিনিব বিচাৰে তেনেহ'লে কইনটো এইফালে এনেকুৱা আছে। মই নাম্বাৰটো কৈ দিছোঁ, নাম্বাৰটো কৈ দে। এই মোৰ নাম্বাৰটোৱে দিব কৈছে, তাৰ নাম্বাৰটো বোলে নাই। তো মোৰ নাম্বাৰটো হ'ল 9101308583। তো প্লিজ ফ্ৰেণ্ড, যদি কোনোবাই পূজাৰ কাৰণে ল'লে ল'ব পাৰে। মোৰ হিন্দু বহুত ফ্ৰেণ্ড আছে। দেশৰ যি সংকট কৰোণা ভাইৰাছ, এতিয়া এইটো পূজা কৰিলে চাগে কৰোণা ভাইৰাছ যাব পাৰে। ইছলাম ধৰ্মৰ মানুহ চবে কৈ আছে নমাজ পঢ়িলে যাব, আমিও কওঁ নমাজ পঢ়িলে যাব, বাৰে বাৰে হাত ধুব লাগে। পূজা কৰিলেওতো হাত পাও ধুই পূজা কৰিব লাগে না। তো যিয়ে নহওক, যদি কোনোবাই ল'ব বিচাৰে ল'ব পাৰে। গোল্ডৰ 2-3 বাৰ সোণৰ দোকানত দেখা হৈছে, কৈছে যে বস্তুটো গোল্ডৰ আৰু কি, গোল্ডৰ কথা কৈছে যে ইয়াতে গোল্ড আছে বুলি কৈছে। অঁ, সোণ আছে বুলি কৈছে। ইয়াতে কিমানখিনি সোণ আছে কোৱা নাই, কিন্তু ইয়াতে যে সোণ আছে এইটো আৰু কি কনফাৰ্মেশ্যন দিছে। তো কোনোবাই ল'লে কাইণ্ডলি কল কৰিব 9101308583 7577-8170777, এইটো মোৰ নাম্বাৰ হয়। ফ্ৰেণ্ড, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মোৰ চেনেলত আৰু ভাল ভাল ভিডিঅ' আছে, কমেডি আছে, চাব পাৰে। প্লিজ শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছৰ লগত।